জেএছপি এডভান্স 365 চেনেলৰ থ্ৰুৱেদি মই আজি এটা খুব ইম্পৰ্টেণ্ট কণ্টেণ্টছ আপোনালোকক আগত মই জনাবলৈ বিচাৰিছোঁ। যিবিলাক ৰেচন কাৰ্ড হোল্ডাৰ গৰীব শ্ৰেণীৰ ব্যক্তিসকল লোক চৰকাৰৰ পৰা যিটো চাউল চেনি দালি আদি দিয়াছে এইবোৰ কিছুমান কণ্ট্ৰলত যেনেকৈ দিব লাগে তেনেকৈ দিয়া আমি দেখা নাপাওঁ। গতিকে এই ৰেচন কাৰ্ড হোল্ডাৰবিলাকে কেনেকুৱা ৰেচন পাব পাৰে ইয়াৰ বিষয়ে মই যে এছ পি এডভাইচ 365 চেনেলত আপোনালোকক অৱগত কৰাবলৈ বিচাৰিছোঁ। শুনক, ৰেচন কাৰ্ড থকা পৰিয়ালসমূহৰ গীতাৰ্থে জনাওঁ যে আপোনালোকৰ প্ৰতি মাহে থকা চাউল উপৰিও অসম চৰকাৰে অতিৰিক্তভাৱে কাৰ্ডৰ নামত থকা প্ৰতিজনৰ ব্যক্তিৰ বাবে 5 কেজিকৈ চাউল প্ৰদান কৰিছে। সকলৰ নিজৰ এজেণ্টৰ পৰা গ্ৰহণ কৰক। অৰ্থাৎ আপোনাৰ কাৰ্ডত যদি 5জনৰ নাম আছে তেন্তে আপুনি এই মাহত 25+25 মুঠ 50 কেজি চাউল পাব। যিসকল পৰিয়ালৰ AAY লিখা কাৰ্ড আছে তেওঁলোকে নিয়মীয়া 35 কেজি চাউল পাব। আৰু 2, কাৰ্ড নাম থকা প্ৰত্যেকজন সদস্যৰ বিপৰীতে 5 কেজিকৈ অতিৰিক্ত চাউল লাভ কৰিব। অৰ্থাৎ আপোনাৰ কাৰ্ডত যদি 5জন সদস্য আছে তেন্তে আপুনি 35+25 মুঠ 60 কেজি চাউল পাব। যিসকল ৰেচন কাৰ্ড থকা দুখীয়া পৰিয়ালে এই খবৰটো নাজানে তেনে পৰিয়ালৰ খবৰ পোৱাসকলে জনাই দি উপকাৰ সাধন কৰিবলৈ আহ্বান জনালোঁ। শেষত জনাওঁ, প্ৰতি কাৰ্ডৰ নামত থকা চাউল অলপ এজেণ্টসকলে কাটি ৰাখিব নোৱাৰিব। কিছুমান ডিলাৰে কেৰিং চাৰ্জ বা শ্বৰ্টেজৰ নামত চাউল কমাই দি আছে। আপোনাৰ স্মাৰ্টফোন দি ৰেকৰ্ড কৰি ৰাখক আৰু যোগান বিভাগত নাম্বাৰ প্ৰেৰণ কৰক। ইতি ধন্যবাদ, নমস্কাৰ।